গেরুকামুখৰ এনএছপিচিৰ প্ৰকল্পত পুনৰ অঘটন বিশেষজ্ঞ আৰু জনতাৰ বাধা কাউকান কৰি নিৰ্মাণ কৰা প্ৰকল্পটোত পুনৰ পাহাৰ খহি বন্ধ হৈ পৰিছে হুৰংগ আৰু টানেল বন্ধ হৈ পৰাৰ পৰিণতিত শুকাইছে নৈৰ বুকু পাহাৰ খহি প্ৰকল্পৰ হুৰংগ বন্ধ হৈ পৰাৰ পৰিণতিত মূল নদীত পানী কমিছে আনহাতে পাহাৰত আবদ্ধ হৈ পৰিছে পানী আৰু এই পৰিস্থিতিৰ বিপদৰ আশংকা ঘনীভূত হৈছে নামনি অঞ্চলত পাহাৰ খহাৰ পৰিণতিৰ বন্ধ হৈ পৰিছে প্ৰকল্পটোৰ একমাত্ৰ সক্ৰিয় এক নম্বৰ টানেলটো আৰু অৱশ্যে এতিয়াও প্ৰকল্পথলীৰ অৱস্থাৰ সবিশেষ তথ্য গোপনে ৰাখিছে এনএছপিচিৰ কৰ্তৃপক্ষই পূৰ্বেও এনএছপিচিৰ এই বৃহৎ প্ৰকল্পটোত সংঘটিত হৈছে বহুকেইটা ভয়ংকৰ দুৰ্ঘটনা পাহাৰ খহি টানেল বন্ধ হোৱা ৰিজাৰ্ভাৰত ফাট মেলা আৰু গাৰ্ডৱাল খহি পৰা মূল বান্ধৰ কাষতে সুৰংগ সৃষ্টি হোৱা পাৱাৰ হাউচত পানী সোমোৱা এনএছপিচিৰ সজা দলং ভাগি পৰা আদি নানান অঘটন ঘটিছে প্ৰকল্পটোত আৰু 2000 মেগাৱাট শক্তি উৎপাদনৰ লক্ষ্যৰে নিৰ্মাণ হোৱা বান্ধটোৰ বিৰুদ্ধে উত্থাপিত হৈ আহিছে কৰি আহিছে দীৰ্ঘদিনৰ পৰা বিৰোধিতা আৰু বিগত সময়ত ৰাইজ আৰু দল সংগঠনে বৃহৎ আন্দোলন গঢ়ি তুলিছিল এনএছপিচিৰ প্ৰকল্পটোৰ বিৰুদ্ধে বিশেষজ্ঞয়ো গেৰুকামুখৰ এই স্থানৰ কোমল মাটিত বান্ধ নিৰ্মাণ সুচল নহয় বুলি সকীয়াই আহিছিল কিন্তু উত্তৰ পূবক শক্তি ভঁৰালৰূপে গণ্য কৰা কেন্দ্ৰীয় চৰকাৰে 200 মেগাৱাট বিদ্যুতৰ লোভত বান্ধ নিৰ্মাণৰ বাবে নাচুৰবান চৰকাৰ ৰাজ্যৰ দল সংগঠনৰ তীব্ৰ বিৰোধিতাক আওকাণ কৰি এনএছপিচিয়ে সম্পূৰ্ণ কৰিলে প্ৰকল্পটোৰ নিৰ্মাণ কাৰ্য আৰু এই ক্ষেত্ৰত কেন্দ্ৰক পূৰ্ণ সহযোগিতা কৰিলে ৰাজ্য চৰকাৰে এনএছপিচিৰ ধাৰাবাহিক বিপৰ্যয় সংকুচিত কৰি তুলিছে নামনি অঞ্চলৰ বাসিন্দা উল্লেখ যে শেহতীয়াভাৱে দেশৰ বহু স্থানৰ নদী বান্ধৰ বাবে সংঘটিত হৈছে বহুকেইটা দুৰ্যোগৰ ঘটনা আৰু শেহতীয়াকৈ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত দেখিবলৈ পোৱা গৈছে অঘটন পাহাৰ খহি বন্ধ হৈ পৰিল প্ৰকল্পৰ সুৰংগ টানেল বন্ধৰ পৰিণতিত পানী জমা হৈছে পাহাৰত আৰু টানেল বন্ধৰ পৰিণতিতে শুকাইছে সোৱণশিৰিৰ বুকু প্ৰকল্পস্থলীৰ নামনি অঞ্চলত দুৰ্যোগৰ আশংকা